নমস্কাৰ প্ৰিয় দৰ্শক 1969 চনত যেতিয়া এপ'লো 11 যানত মার্কিন যুক্তৰাষ্ট্ৰৰ পৰা 3জন মানৱ চন্দ্ৰলৈ উৰা মাৰিছিল তেতিয়া সেই সময়ৰ মার্কিন ৰাষ্ট্ৰপতি ৰিচাৰ্ড নিক্সনে তেওঁৰ দুটা বাহন প্ৰস্তুত কৰি থৈছিল আৰু তেওঁ দিবনলগীয়া যিটো বাহন দিয়াৰ প্ৰয়োজনীয়তা নাহিলে সেই বাহনটোত তেওঁ কৈছিল তেওঁ লিখি থৈছিল চন্দ্ৰৰ অন্মেষণত যোৱা মহাকাশচাৰী কেইজনৰ আত্মাই চন্দ্ৰপৃষ্ঠত চিৰশান্তি লাভ কৰিব নীল আমষ্ট্ৰং আৰু এডুইন এলড্ৰিনে 4,00,000 কিলোমিটাৰ দূৰৰ পৰা যেন পৃথিৱীৰ নীলা উজ্জ্বলতাক সদায় চাই থাকিব এয়া আছিল তেওঁ দিব নলগীয়া বাহনটো অৰ্থাৎ যদিহে এই মহাকাশচাৰী কেইজনৰ চন্দ্ৰত মৃত্যু হয় তেতিয়া তেওঁ বাহনটো প্ৰদান কৰিলে হয় কিন্তু এই মহাকাশচাৰী কেইজনে চন্দ্ৰত খোজ পেলাই সুকলমে পৃথিৱীলৈ ঘূৰি আহিল আৰু জীৱিতভাৱে পৃথিৱীলৈ ঘূৰি অহা বা চন্দ্ৰত খোজ পেলোৱা বিশ্বৰ প্ৰথম 3জন বা 2জন মহাকাশচাৰী হিচাপে নিজৰ নাম লিপিবদ্ধ কৰিলে বিভিন্ন সময়ত এতিয়ালৈকে মার্কিন যুক্তরাষ্ট্রৰ পৰা চন্দ্ৰলৈ যোৱা মানৱৰ সংখ্যা মহাকাশচাৰীৰ সংখ্যা হৈছে 12জন বিভিন্ন সময়ত মুনৱাক কৰা 12জন মার্কিন যুক্তরাষ্ট্রৰ নাগৰিক আৰু বিভিন্ন সময়ত চন্দ্ৰৰ কক্ষপথত আৰু বহুকেইজন মহাকাশচাৰী মার্কিন যুক্তরাষ্ট্রৰ পৰা গৈছিল আৰু মহাকাশলৈ যোৱা বহিৰ্বিশ্বলৈ যোৱা ব্যক্তিৰ সংখ্যা অজস্র ৰাছিয়াৰ পৰা গৈছে মার্কিন যুক্তরাষ্ট্রৰ পৰা গৈছে 1984 চনত ভাৰতৰ পৰা স্কোয়াড্রন লিডাৰ ৰাকেশ শর্মা গৈছিলে এতিয়া গগনযানৰ যোগেদি ভাৰতবৰ্ষই বহিৰ্বিশ্বলৈ মহাকাশলৈ মানৱ প্ৰেৰণৰ চিন্তা চৰ্চা কৰিছে আমেৰিকাই মার্কিন যুক্তরাষ্ট্রৰ চন্দ্ৰলৈ পুনৰ মানৱ প্ৰেৰণ কৰাৰ চিন্তা চৰ্চা কৰিছে অনাগত সময় 2040 চনৰ ভিতৰত মঙ্গল গ্ৰহলৈও মানৱ প্ৰেৰণ কৰাৰ এক পৰিস্থিতি উদ্ভৱ হ'ব পাৰে বা সেয়াও বাস্তৱ হ'ব পাৰে গতিকে বহিৰ্বিশ্বলৈ চন্দ্ৰলৈ মঙ্গললৈ মানৱ প্ৰেৰণ কৰাৰ এক পৰিৱেশৰ যদিও জটিল আৰু ব্যয়বহুল এই প্ৰক্ৰিয়া পৰিৱেশ হৈছে আৰু স্পেচলৈ যোৱা মানৱৰ সংখ্যাটো বৃদ্ধি হৈছেই কাৰণ এতিয়া বাণিজ্যিক প্ৰতিষ্ঠানসমূহে স্পেচলৈ মোটা অংকৰ বিনিময়ত মানুহ লৈ যোৱাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে তেনেস্থলত এটা ডাঙৰ প্ৰশ্নৰ অৱতাৰণা হয় মৃত্যু যদিহে এজন মহাকাশচাৰীৰ মহাকাশত মৃত্যু হয় বা চন্দ্ৰত মৃত্যু হয় চন্দ্ৰপৃষ্ঠত মৃত্যু হয় বা চন্দ্ৰপৃষ্ঠলৈ নমাৰ আগতেই মৃত্যু হয় বা মঙ্গলৰ পৃষ্ঠত মৃত্যু হয় তেতিয়া কি হ'ব পৃথিৱীত আমি এখন সমাজ কৰি বাস কৰোঁ মৃত্যুৰ পিছতো এজন ব্যক্তিক স্মৰণ কৰি থকা হয় বিভিন্ন পৰ্যায়ত আৰু মৃত্যু হোৱাৰ পিছত যি ধৰ্মৰ সেই ব্যক্তিজন সেই ধৰ্ম অনুসৰি সেই ব্যক্তিজনে শেষকৃত লাভ কৰাটো বা সেই ব্যক্তিজনক শেষকৃত দিয়াটো ব্যক্তিজনৰ পৰিয়ালৰ বা বন্ধুবৰ্গৰ অধিকাৰ সেই অধিকাৰ এই পৃথিৱীৰ সমাজ কৰি বাস কৰা মানৱৰ দেশসমূহে এই স্বীকৃতি সেই অধিকাৰৰ স্বীকৃতি প্ৰদান কৰি আহিছে আৰু সুনিশ্চিত কৰি আহিছে বহিৰ্বিশ্বত কি হ'ব এইটো এটা ডাঙৰ প্ৰশ্ন এই প্ৰশ্নৰ উদ্ভাৱন কৰিবলৈ যিবোৰ স্পেচ অৰ্গেনাইজেশ্যন আছে স্পেচ চেণ্টাৰসমূহ আছে তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন আলোচনা বিলোচনাত মিলিত হৈছিলে এতিয়া কি হ'ব সেই প্ৰশ্ন উত্তৰ দিম তাৰ লগতে ক'ম পৃথিৱীৰ পৰা চন্দ্ৰলৈ যোৱা বিক্ৰম আৰু ৰোভাৰ কেইখনে কি কি তথ্য প্ৰেৰণ কৰিছে প্ৰথমতে মৃত্যুৰ বিষয়টোলৈ আহিলোঁ আহক প্ৰিয় দৰ্শক ভাৰতবৰ্ষক এটি ইতিবাচকে পৰিৱেশৰ সৃষ্টি হৈছে এই সময়ত এক বিজ্ঞান মনস্ক চিন্তাধাৰাৰো জন্ম হোৱা পৰিলক্ষিত হৈছে বিশেষকৈ ভাৰতবৰ্ষৰ লোকসকলৰ মাজত আৰু সকলোৱে উদযাপন কৰিছে ভাৰতবৰ্ষৰ বিজ্ঞানৰ জয়যাত্ৰা কাৰণ ভাৰতবৰ্ষই পৃথিৱীৰ অন্যতম বা একমাত্ৰ দেশ হিচাপে চিহ্নিত হৈছে যিখন দেশে নিজৰ যান চন্দ্ৰপৃষ্ঠৰ দক্ষিণ গোলাৰ্ধলৈ প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে পুনৰ মৃত্যুৰ প্ৰসংগটো দাওঁ প্ৰিয় দৰ্শক মই আৰম্ভণিতে কৈছোঁ বহু লোকৰ মৃত্যু হৈছে বহু মহাকাশচাৰীৰ মৃত্যু নোহোৱা নহয় মৃত্যু হৈছে কাৰণ যোৱা 60 বছৰৰ পৰা মহাকাশলৈ মানৱবিহীন যান পঠিওৱা মানৱৰ সৈতে যান পঠিওৱা চন্দ্ৰলৈ মানৱবিহীন যান পঠিওৱা মানৱৰ সৈতে যান পঠিওৱাৰ যি ধুম সেই এক ধুম উঠিছিল আৰু বিভিন্ন সময়ত বিভিন্ন দেশে তেনেধৰণৰ যান প্ৰেৰণ কৰিছিল আৰু মৃত্যু নোহোৱা নহয় হৈছে 1986 চনৰ 2003 চনত নাছাৰ অভিযানত 14জন লোকৰ মৃত্যু হৈছিল 1971 চনত ছয়ুজ 11ৰ অভিযানত 3জন ৰাছিয়াৰ মহাকাশচাৰীৰ মৃত্যু হৈছিলে 1967 চনত এপ'লো 1ৰ অভিযানথলীতে অগ্নিকাণ্ড হৈ 3জন মহাকাশচাৰীৰ মৃত্যু হৈছিলে কিন্তু এই মৃত্যুবোৰ হৈছে পৃথিৱীতে প্ৰায় 20জন মহাকাশচাৰী এতিয়ালৈকে মৃত্যু হৈছে কিন্তু যিধৰণে বহিৰ্বিশ্বলৈ মানৱ পঠিওৱাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে পৃথিৱীৰ বিভিন্ন দেশে ভাৰতবৰ্ষ অন্যতম গতিকে বহিৰ্বিশ্বত মানুহৰ মৃত্যু হোৱাৰ যি সম্ভাৱনা সেই সম্ভাৱনা নুই কৰিব নোৱাৰি যদিহে মহাকাশযানখনে পৃথিৱীৰ যি ল' আৰ্থ অৰ্বিট পৃথিৱীৰ যি নিম্ন কক্ষপথ সেই কক্ষপথতে যদি কোনোবা এগৰাকী মহাকাশচাৰীৰ মৃত্যু হয় তেতিয়া
সেই মহাকাশী চাৰিজনক অন্য যিকেইজন মহাকাশচাৰী তেওঁ সংগ দিব তেওঁলোকে সেই যানখন তৎক্ষণাত চাৰি পাঁচ ঘণ্টাৰ ভিতৰত পৃথিৱীলৈ নমাই অনাৰ অৱকাশ আছে আৰু প্ৰট'কল সেই ধৰণেৰে নাচাই বা ভাৰতৰ ইছৰোৱে সেই ধৰণৰ প্ৰট'কল প্ৰস্তুত কৰি থৈছে বা নাচাই মূলতঃ প্ৰস্তুত কৰি থৈছে সেই প্ৰট'কল ইছৰোৱে ফ'ল' কৰাৰ পূৰ্ণ সম্ভাৱনা আছে অৰ্থাৎ নিম্ন কক্ষপথত ল' আৰ্থ অৰ্বিটত যদি মহাকাশচাৰীৰ মৃত্যু হয় তৎক্ষণাত তেওঁক পৃথিৱীলৈ নমাই অনা হ'ব বাকী মহাকাশচাৰীকেইজনে নমাই আনিব আৰু যি প্লেন আছিলে মহাকাশ অভিযানৰ সেই প্লেন ইমিডিয়েটলি এবৰ্ট কৰা হ'ব কাৰণ মৃত ব্যক্তিজনক পৰিয়ালৰ ওচৰলৈ লৈ অহা বা জীৱিতকেইজনক যিকেইজন জীৱিত যিকেইজনৰ মৃত্যু হোৱা নাই তেওঁলোকক সুকলমে পৃথিৱীলৈ লৈ অহাটোক অগ্ৰাধিকাৰ দিয়া হ'ব সেই ব্যৱস্থাহে প্ৰায়ৰিটি পাব গতিকে তৎক্ষণাত সেই মৃত ব্যক্তিজনক নমাই অনা হ'ব আৰু যদিহে গোটেইকেইজনৰ মৃত্যু হয় উদাহৰণস্বৰূপে তিনিজন আছিলে মহাকাশযানখনত যদি তিনিজনৰে মৃত্যু হয় তেতিয়া স্বয়ংক্ৰিয়ভাৱেও ল' আৰ্থ অৰ্বিটৰ পৰা সেই যানখন পৃথিৱীলৈ নমাই অনাৰ অৱকাশ আছে সেয়া হৈছে ল' আৰ্থ অৰ্বিটৰ কথা আৰু মহাকাশযানৰ ভিতৰত যি ধৰণৰ আৰ্দ্ৰতা আৰু যি ধৰণৰ উষ্ণতা থাকে যি শৱদেহ সেই শৱদেহ গেলি যোৱাৰ সম্ভাৱনা খুবেই কম এক বিশেষ কক্ষ নিৰ্মাণ কৰা হ'ব তাৰ কাৰণে স্পেচ শ্বিপবোৰত মহাকাশযানবোৰত সেই বিশেষ কক্ষত এটা বিশেষ বেগত এটা কেপচুলত শৱদেহটো ভৰাই লৈ অনাৰ অৱকাশ আছে যদি চন্দ্ৰত মৃত্যু হয় তেতিয়া কি হ'ব প্ৰিয় দৰ্শক এই মুহূৰ্তত এইটো ডাঙৰ প্ৰশ্ন যদি চন্দ্ৰত মৃত্যু হয় তেতিয়া কি হ'ব চন্দ্ৰপৃষ্ঠত প্ৰথম কথা শেষকৃত কৰিব পৰাৰ সম্ভৱ নহয় শেষকৃত কৰিবলৈ বা অন্ত্যেষ্টিক্ৰিয়া কৰিবলৈ জটিলতা আছে যিবোৰ সমল আৰু যি শক্তিৰ প্ৰয়োজন হ'ব সেই শক্তিসমূহ যিকেইজন জীৱিত মহাকাশচাৰী সেই মহাকাশচাৰীজন কেইজনে অন্য কামত সেই শক্তিসমূহ বা সেই সমলসমূহ নিয়োগ কৰিব লাগিব গতিকে অন্তিম সংস্কাৰ বা অন্ত্যেষ্টিক্ৰিয়া কৰাৰ বা শেষকৃত কৰাৰ সেই শৱদেহ শেষকৃত কৰাৰ অৱকাশ তেওঁলোকৰ হাতত নাথাকিব যদিহে চন্দ্ৰত এজন লোকৰ মৃত্যু ঘটে মই কৈছোঁৱেই সেই মৃত ব্যক্তিজনৰ শৱদেহ সংৰক্ষণ কৰি থোৱা হ'ব বিশেষ এটা কোঠাত পুনৰ কৈছোঁ স্পেচ ক্ৰাফ্টখনৰ ভিতৰত যি আৰ্দ্ৰতা আৰু যি উষ্ণতা সেই উষ্ণতাত এই শৱদেহটো সংৰক্ষিত হৈ থাকিব ডিকম্প'জ নহ'ব আৰু ল' আৰ্থ অৰ্বিটত কেইঘণ্টামানৰ ভিতৰতে যানখন পৃথিৱীলৈ নমাই আনিব পৰা যাব কিন্তু চন্দ্ৰৰ ক্ষেত্ৰত কেইবাদিনো লাগিব সেই চন্দ্ৰৰ ক্ষেত্ৰতো যেতিয়া এজন মহাকাশচাৰীৰ মৃত্যু হ'ব অগ্ৰাধিকাৰ দিয়া হ'ব তেওঁৰ শৱদেহ চন্দ্ৰৰ পৰা পৃথিৱীলৈ নমাই অনাৰ আৰু যিকেইজন জীৱিত মহাকাশচাৰী তেওঁলোকক সুকলমে পৃথিৱীলৈ লৈ অহাৰ ইয়াত কিছুদিনৰ প্ৰয়োজন হ'ব কাৰণ প্ৰট'কলবোৰ চন্দ্ৰপৃষ্ঠলৈ যোৱাৰ প্ৰট'কলবোৰ প্ৰি প্ৰগ্ৰেম কৰি থোৱা থাকে সেই প্ৰি প্ৰগ্ৰেম যি পৰিকল্পনা সেই পৰিকল্পনাভেদি পৃথিৱীলৈ গুচি অহাটো সম্ভৱ নহয় তাৎক্ষণিকভাৱে ইমাৰ্জেঞ্চি চিটুৱেশ্যনত পৃথিৱীলৈ গুচি অহাটো সম্ভৱ নহয় আপোনালোকৰ চাগৈ মনত আছে এপ'ল' 13ৰ কথা যিৰ পৰা প্ৰায় 50 বছৰ আগতে এপ'ল' 13ত কেইজনমান মহাকাশচাৰী চন্দ্ৰলৈ গৈছিলে কিন্তু এক বিজুতি ঘটিছিল চন্দ্ৰৰ কক্ষপথতে আৰু তাৎক্ষণিকভাৱে মহাকাশচাৰী কেইজনক জীৱিত অৱস্থাত পৃথিৱীলৈ লৈ অহাৰ প্ৰয়োজনীয়তাৰ সৃষ্টি হৈছিল আৰু তেতিয়া এটা কক্ষপথ সম্পূৰ্ণ কৰি সেই মহাকাশযানখনে মহাকাশচাৰী কেইজনক সুকলমে পৃথিৱীলৈ লৈ আহিছিল এই গোটেই ঘটনাটোক লৈ এখন হলিউডত এখন চিনেমাও নিৰ্মাণ হৈছে আপোনালোকে চাগে সেই চিনেমাখন চাইছিল অৰ্থাৎ আমেৰিকাৰ তেতিয়াৰ সেইটো লেভেলৰ সেইটো পৰ্যায়ৰ প্ৰযুক্তি আছিলে কিবা এটা যদি সৰু যন্ত্ৰও মহাকাশত বিকল হৈছে যি যন্ত্ৰই মহাকাশত বা চন্দ্ৰৰ কক্ষপথত বিকল হৈছে আৰু সেই যন্ত্ৰই যদি বিপদ ঘটাব পাৰে মহাকাশচাৰী কেইজনৰ জীৱনলৈ ভাবুকি আনিব পাৰে তেতিয়া মহাকাশচাৰী কেইজনক সুকলমে পৃথিৱীলৈ লৈ অহাৰ যি প্ৰযুক্তি সেই প্ৰযুক্তি আমেৰিকাৰ সেই সময়ত আছিলে গতিকে এপ'ল' 13খনত যোৱা সেই মহাকাশচাৰী কেইজনৰ জীৱন বাচিলে তেওঁলোক সুকলমে পৃথিৱীলৈ ঘূৰি আহিলে কিন্তু চন্দ্ৰত যদি মৃত্যু হয় তেওঁলোকক লৈ অহাৰো অৱকাশ আছে কিন্তু মংগলত যদি মৃত্যু হয় তেতিয়া কি হ'ব মংগলৰ যি অভিযান সেই অভিযান মাহেকীয়া নহয় সেই অভিযান প্ৰায় 3 বছৰৰ অভিযান অহা যোৱাৰ যদি মংগললৈ এক পৰিস্থিতিৰ সৃষ্টি হয় 2040ৰ ভিতৰত আমাৰ জীৱনকালতে মংগললৈ মানৱ প্ৰেৰণ কৰাৰ সেই অভিযান প্ৰায় 3 বছৰীয়া অভিযান হ'ব আৰু 3 বছৰীয়া অভিযান স্বাভাৱিকতে ঘটনাবহুল হ'ব কাৰণ মন কৰিব কাৰণ পৃথিৱীৰ পৰা কেইজনমান মহাকাশচাৰী যাব মংগল গ্ৰহলৈ 3 বছৰৰ কাৰণে যদি কিবা অঘটন ঘটে অনুৰূপ ধৰণে কিছু জটিলতা থাকিব অনুৰূপ ধৰণে শৱদেহটোলৈ জীৱিত মহাকাশচাৰী কেইজন ঘূৰি অহাৰ অৱকাশ থাকিব অনুৰূপ ধৰণে মহাকাশযানখনৰ ভিতৰৰ আৰ্দ্ৰতাৰ উষ্ণতাই শৱদেহটো প্ৰিজাৰ্ভ কৰি ৰখাত সহায় কৰিব কিন্তু সময় অধিক লাগিব কিছু জটিলতাৰ সৃষ্টি হ'ব বিশেষকৈ যি মানসিক এক পৰিস্থিতি উদ্ভৱ হ'ব কাৰণ এজন সতীৰ্থ যদি মৃত্যু হয় আৰু সতীৰ্থজনৰ শৱদেহটো যদি মহাকাশযানখনত থৈ দি তেওঁলোকে কাম কৰিবলগীয়া হয় তেওঁলোক মেণ্টেলি যথেষ্ট ষ্ট্ৰং হ'ব লাগিব আৰু তেওঁলোকক সেইখিনি মেণ্টেল ট্ৰেইনিং মানসিক চাপ হেণ্ডেল কৰা যি ট্ৰেইনিং সেই ট্ৰেইনিং তেওঁলোকক পৃথিৱীতে প্ৰদান কৰা হ'ব আৰু মংগলতো শৱদেহ অন্ত্যেষ্টিক্ৰিয়াৰ
সবদেহৰ অন্তুষ্টিক্ৰিয়া সম্পন্ন কৰাৰ অৱকাশ কিন্তু মংগল গ্ৰহটো নাই যে বিভিন্ন জটিলতাৰ সৃষ্টি হ'ব পাৰে আৰু যদিহে চন্দ্ৰ তথা মংগল গ্ৰহত গোটেইকেইজন মহাকাশচাৰী কিবা কাৰণত খাদ্যৰ অভাৱত মৃত্যু হয় তেতিয়া স্বয়ংক্ৰিয়ভাৱে দুইখন যান পৃথিৱীলৈ ঘূৰাই অনাৰ প্ৰযুক্তি এতিয়াও নাছা বা ইছৰো বা অন্যান্য স্পেচ চেণ্টাৰকেইখনে উদ্ভৱ কৰিব পৰা নাই আৰু এটা পৰিস্থিতিৰ কথা কওঁ প্ৰিয় দৰ্শক হাইপথেটিকেল হ'ব পাৰে আৰু এটা পৰিস্থিতিৰ কথা কওঁ উদাহৰণস্বৰূপে মহাকাশলৈ গৈছে এখন মহাকাশযান আৰু মহাকাশযান যেতিয়া মহাকাশলৈ যায় মহাকাশযানখনৰ পৰা বাহিৰলৈ মহাকাশচাৰীসকল ওলাই আহে বিশেষ পোচাক স্পেচ শ্বুট পৰিধান কৰি তেওঁলোকে বাহিৰলৈ ওলাই আহে আৰু মহাশূন্যত খোজ কাঢ়ে ইউৰি গেগেৰিন তেনেধৰণে মহাকাশত খোজ কঢ়া প্ৰথমজন কছমনট প্ৰথমজন ৰাছিয়াৰ মহাকাশচাৰী আছিলে আৰু খোজ মহাশূন্যত খোজকাঢ়ি থকাৰ সময়ত যদি কিবা উল্কাপিণ্ডই সূক্ষ্মতম উল্কাপিণ্ডই সেই মহাকাশচাৰীজনক খুন্দা মাৰে আৰু তেওঁ স্পেচ শ্বুটত যদি সামান্য এটা ছিদ্ৰৰো সৃষ্টি কৰে তেতিয়া কি হ'ব অতি ইণ্টাৰেষ্টিং হ'ব পাৰে হাইপথেটিকেল যদিও হ'ব পাৰে এতিয়ালৈকে যদি হোৱা নাই হ'ব পাৰে বা এজন মহাকাশচাৰীয়ে যদি পোচাকটো পৰিধান নকৰি মহাশূন্যলৈ গুচি আহে মহাকাশযানখনৰ পৰা মহাশূন্যলৈ গুচি আহে তেতিয়া কি হ'ব তাৰ অৱকাশ নাই কাৰণ মহাকাশচাৰীজনে পোচাক পৰিধান নকৰাকৈ মহাশূন্যত শূন্যত খোজকাঢ়িবলৈ ওলাই নাহে বা এয়া অসম্ভৱ কথা যদি উল্কাপিণ্ডই খুন্দা মাৰে তেওঁ পোচাক এটা ছিদ্ৰ সৃষ্টি কৰে তেওঁৰ তেতিয়া কি হ'ব 15 ছেকেণ্ডত তেওঁ আনকনচিয়াছ হৈ যাব 15 ছেকেণ্ডত তেওঁ চেতনা হেৰুৱাই পেলাব এক ভেকিউম চাপ শূন্য অৱস্থাত তেওঁ শৰীৰৰ যি তেজ আৰু পানী সেয়া উতলিবলৈ আৰম্ভ কৰিব শ্বাস প্ৰশ্বাস বন্ধ হৈ যোৱাৰ ফলত এছফাইকশ্যনৰ ফলত সেই মহাকাশচাৰীজনৰ মৃত্যু হ'বৰ তৎক্ষণাত তেওঁৰ শৰীৰটো বেলুন ফুলাদি ফুলি যাব আৰু মহাশূন্যত উপঙি থাকিব গতিকে এনেধৰণৰ জটিল ছিটুৱেশ্যন মংগলত এনেধৰণৰ জটিল ছিটুৱেশ্যন চন্দ্ৰত এনেধৰণৰ জটিল এক পৰিস্থিতি মহাকাশত সৃষ্টি হয় তথাপিও পৃথিৱীৰ পৰা ভাৰতবৰ্ষৰ পৰা মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা ৰাছিয়াৰ পৰা মানুহে যাব বিচাৰে মহাশূন্যলৈ কাৰণ এই যি ভেঞ্চাৰ যি থ্ৰিল সেই থ্ৰিল উপলব্ধি কৰিব বিচাৰে মানুহে তাৰ সমান্তৰালকৈ চন্দ্ৰত কি আছে জানিব বিচাৰে মংগলত কি আছে জানিব বিচাৰে সত্যৰ অন্বেষণ কৰিব বিচাৰে বিজ্ঞানৰ অন্বেষণ কৰিব বিচাৰে কাৰণ মানুহৰ এই সভ্যতাই হৈছে বিজ্ঞানৰ সত্যৰ সন্ধান আৰু এই বিজ্ঞানৰ সত্যৰ সন্ধানৰ কাৰণে সন্ধানৰ যি এই এক যাত্ৰা সেই যাত্ৰাৰ কাৰণে মানৱ জাতি আজি বুদ্ধিমত্তাৰ শিখৰত অৱতীৰ্ণ হৈছে বুদ্ধিমত্তাৰ শিখৰ পাইছেগৈ গতিকে মানৱৰ যাত্ৰা এনেধৰণৰ চলিয়ে থাকিব মনত আছেনে প্ৰিয় দৰ্শক 2002 40 বছৰ আগতে 2002 প্ৰেৰণ কৰা হৈছিলে 2002ৰ যি বেটাৰী সেই বেটাৰী পৰিচালিত হ'বলৈ সূৰ্যৰ পোহৰৰ প্ৰয়োজনেই নাই সেই বেটাৰী ৰেডিঅ' আইছটপ পদ্ধতিৰে পৰিচালিত হয় সেই বেটাৰীত কুৰিয়াম 223 দিয়া হৈছে আৰু সেই বেটাৰীয়ে ৰেডিঅ'এক্টিভ বেটাৰীয়ে নিউক্লিয়াৰ এনাৰ্জি প্ৰডিউচ কৰে আৰু সেই নিউক্লিয়াৰ এনাৰ্জিৰ যোগেদি 2002 গৈ আছে সৌৰমণ্ডল পাৰ কৰিলে এতিয়া 2002ত কিছু এনেধৰণৰ বস্তু সংলগ্ন কৰা হৈছে এখন গ'ল প্লেটেড ডিস্কত বহু মজাৰটকে ধৰি বহু মিউজিচিয়ানৰ বহু সংগীতজ্ঞৰ গান সাগৰৰ শব্দ বা জংঘলৰ শব্দ মানৱৰ শব্দ কেঁচুৱাৰ শব্দ সন্নিৱিষ্ট কৰি সেইখন পঠিওৱা হৈছে সেইখনক যদি বহিৰ্বিশ্বত মানুহৰ সমান বুদ্ধিমত্তা বা মানুহতকৈ বেছি বুদ্ধিমত্তা থকা বুদ্ধিমত্তাৰ জীৱ থকা কোনোবা গ্ৰহৰ যদি যি সাংকেতিক যি পৰিৱেশ সেই পৰিৱেশত প্ৰৱেশ কৰে বা সেই যি সংকেতসমূহ পৃথিৱীৰ পৰা প্ৰেৰণ কৰা হৈছে সেইবোৰ যদি তেওঁ সেই বুদ্ধিমত্তাৰ সেই জীৱসমূহে সংগ্ৰহ কৰিবলৈ চেষ্টা কৰে তেতিয়া আমি আমাৰ নিচিনা পৃথিৱীৰ বিশ্বব্ৰহ্মাণ্ডৰ কোনোবা গ্ৰহত জীৱ আছে নেকি তাৰ সন্ধান পাম আৰু সেইকাৰণে 2002 প্ৰেৰণ কৰা হৈছিলে 40 বছৰ আগতে এতিয়াও 2002 সেইধৰণেই গৈ আছে এয়া হৈছে বহিৰ্বিশ্বৰ কাহিনী মৃত্যু হ'লে কি হ'ব এটা বিশ্লেষণ আৰু অন্যটো সূক্ষ্ম বিশ্লেষণ পৰৱৰ্তী সময়ত বহলাই কম 2002ৰ বিষয়ে মানৱৰ সাদৃশ্য থকা মানৱৰ সমান বুদ্ধিমত্তা থকা মানুহতকৈ বেছি বুদ্ধিমত্তা থকা আন কিবা জীৱ আছে নেকি সেই কথা জনাৰ যি উৎসুকতা তাৰ ফলেই হৈছে 2002 এতিয়া সংক্ষেপতে ইছৰোৰ যি বাৰ্তা আহিছে পৃথিৱীলৈ সেই বাৰ্তাৰ বা ভাৰতবৰ্ষলৈ সেই বাৰ্তাৰ কথা কওঁ বিক্ৰম লেণ্ডাৰত এটা যন্ত্ৰ সন্নিৱিষ্ট কৰা হৈছে যন্ত্ৰটোক পেলোড বুলি এওঁলোকে কয় স্পেচ ছাইণ্টিষ্টসকলে কয় যন্ত্ৰটোৰ নাম হৈছে চেষ্টৰ ফুল ফৰ্মটো হৈছে চন্দ্ৰা ছাৰ্ফেচ থাৰ্মফিজিকেল এক্সপেৰিমেণ্ট এইটো বিক্ৰমত সংলগ্ন কৰা হৈছে এই যন্ত্ৰটো চন্দ্ৰপৃষ্ঠৰ বিক্ৰম যি স্থানত আছে সেই স্থানৰ চন্দ্ৰপৃষ্ঠৰ 10 চেণ্টিমিটাৰ তললৈ যাব পাৰে আৰু 10 চেণ্টিমিটাৰ তললৈ গৈ টেম্পাৰেচাৰ যি উষ্ণতা সেই উষ্ণতা জুখিব পাৰে চেন্সৰৰ যোগেদি উষ্ণতা জুখিব পাৰে 10টা বিভিন্ন চেন্সৰ
স্থাপন কৰি থোৱা হৈছে এই চেষ্ট নামৰ যন্ত্ৰটোত এই চেষ্ট নামৰ যন্ত্ৰটো ভাৰতবৰ্ষতে নিৰ্মাণ কৰা হৈছে বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰতে যন্ত্ৰটো নিৰ্মাণ কৰা হৈছে স্পেচ ফিজিকেল লেবৰেটৰী এই যন্ত্ৰটো নিৰ্মাণ কৰিছে এই যন্ত্ৰটোৱে টেম্পাৰেচাৰৰ কিছু তথ্য ভাৰতবৰ্ষলৈ প্ৰেৰণ কৰিছে যি তথ্যৰ যোগেদি বিশ্ববাসী সমৃদ্ধ হ'ব বিশ্ববাসীৰ জ্ঞান বাঢ়িব আৰু এই যন্ত্ৰটোৰ যোগেদি কোৱা হৈছে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুৰ যি স্থানত বিক্ৰমখন আছে সেই স্থানৰ চন্দ্ৰপৃষ্ঠৰ 10 চেণ্টিমিটাৰ তলৰ 8 চেণ্টিমিটাৰ তলৰ টেম্পাৰেচাৰ হৈছে -10 ডিগ্ৰী চেলচিয়াছ আৰু চন্দ্ৰপৃষ্ঠৰ টেম্পাৰেচাৰ হৈছে অৰ্থাৎ 0 চেণ্টিমিটাৰ চন্দ্ৰপৃষ্ঠৰ টেম্পাৰেচাৰ হৈছে +60 ডিগ্ৰী চেলচিয়াছ গতিকে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুৰ পৰা পৃথিৱীলৈ অহা এইটোৱে হৈছে প্ৰত্যক্ষভাৱে অহা এইটোৱে হৈছে প্ৰথমটো তথ্য যি তথ্যৰ যোগেদি বিশ্ববাসী বা ভাৰতবাসী বা বিশ্ববাসী সমৃদ্ধ হ'ব প্ৰিয় দৰ্শক এয়া আছিল আজিৰ বিশ্লেষণ বহিৰ্বিশ্বৰ বিশ্লেষণ যিহেতু চন্দ্ৰলৈ যোৱাৰ পিছত বিজ্ঞানৰ কথা বা মহাকাশ বিজ্ঞানৰ কথা জনাৰ উৎসুকতা আমাৰ সন্মানীয় ভিউৱাৰসকলৰ মাজত বাঢ়িছে গতিকে বিভিন্ন বহিৰ্বিশ্বৰ বিভিন্ন বাৰ্তা বিভিন্ন কথা আপোনালোকৰ মাজলৈ লৈ যাবলৈ আমি চেষ্টা কৰিছোঁ ইণ্টাৰনেটৰ মাধ্যমেৰে এই তথ্যখিনি আমি সংগ্ৰহ কৰিছোঁ ইণ্টাৰনেটত আপোনালোকে বহলভাৱে এই তথ্যখিনি পঢ়িবলৈ পাব বিভিন্ন কিতাপত পঢ়িবলৈ পাব আমি এটা মেটমৰা সম্ভাৰ আপোনালোকৰ সন্মুখলৈ লৈ অহাৰ চেষ্টা কৰিছিলোঁ কেনে পালে জনাব প্ৰশ্ন সুধিব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত আপোনালোকৰ প্ৰশ্নৰ উত্তৰ আমি বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম সমালোচনা কৰি থাকিব মন্তব্য কৰি থাকিব আপোনালোকৰ সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ